এই ভিডিঅ'টোত আমি গ্ৰেড 3 যিটো আমাৰ কোৰ্স আছে এপত Byeclasses এপত গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ বাবে সেই কোৰ্সটো আমি কিদৰে এক্সেছ কৰিম সেই গোটেইখিনি প্ৰসেস আমি এই ভিডিঅ'টোত জানি লম। ইয়াত যদি আপোনালোকে চাই প্ৰথমতে আপোনালোকে দেখা পাব যে ইয়াত কি আছে যে ফ্ৰী গ্ৰেড 3 গ্ৰেড 4 কি ডেমো কোৰ্স আছে, ঠিক আছে। ডেমো কোৰ্সটো আপোনালোকে জাস্ট জয়েন বুলি ক্লিক কৰিলে আপোনালোকে জয়েন হৈ যাব আৰু ডেমোত যিবিলাক বস্তু আছে সেই ডেমোত থকাবিলাক আপোনালোকে এনেই চাব পাৰিব গোটেই বস্তুখিনি যে কেনেকুৱা সিস্টেমত কাম কৰে গোটেই কোৰ্সটোৱে আপোনালোকে চাব পাৰিব। এতিয়া গোটেই যদি আপোনালোকে ফুল কোৰ্সটো যদি ল'ব বিচাৰে যে হিষ্ট্ৰী ইকনমিক্স জেনাৰেল ইংলিছ গোটেইবিলাক যদি কোৰ্স ল'ব বিচাৰে তাৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, এটা 500 টকাৰ এটা আপোনালোকে পেমেন্ট কৰিব লাগিব। 500 টকাৰ পেমেন্ট যেটো আছে সেই পেমেন্ট কৰিবৰ কাৰণে আপোনালোকে যাব লাগিব এইটোত, ঠিক আছে। এই 4 নম্বৰ টেবটোত আপোনালোকে যাব লাগিব। 4 নম্বৰত টেবটোত খোলাৰ লগে লগে ইয়াত আপোনালোকে দেখা পাব যে ৰিকুৱেষ্ট 1 ডে ফ্ৰী ট্ৰায়াল। যদি আপোনালোকে যদি বস্তুটো কিনাৰ আগতে যদি এবাৰ চাব বিচাৰিছে যে কোৰ্সটোত কি আছে গোটেই বস্তুখিনি এবাৰ চাই লও, তেতিয়াহ'লে আপোনালোকে ইয়াত এদিনৰ ফ্ৰী ট্ৰায়ালৰ কাৰণে আপোনালোকে ৰিকুৱেষ্ট কৰিব পাৰে। ইয়াত আপোনালোকে নামটো লিখি ইয়াত আপোনালোকে কোৰ্সটো চুজ কৰিব, কোনটো কোৰ্স আপোনালোকে ল'ব বিচাৰে গ্ৰেড 3 নে ক্লাছ 10। ইয়াত ইমেইল দিব, ইয়াত ফোন নাম্বাৰ দিব, দি সাবমিট মাৰি দিব। সাবমিট মাৰি দিয়াৰ পিছতে আমি ইয়াৰ পৰা আমি এই কোৰ্সটো এক্টিভেট কৰি দিম আৰু আপোনালোকে এবাৰ এদিনৰ কাৰণে গোটেই কোৰ্সটো এবাৰ চাব পাৰিব। ইয়াত যদি আপোনালোকে চাই ইয়াত কি আছে প্ৰাইচিং প্ল্যানখিনি আছে যে এই যেটো আমাৰ 499 যেটো কোৰ্স আছে গ্ৰেড 3 ৰ কাৰণে এই কোৰ্সটোত কি সুবিধা আছে ইয়াত গোটেইখিনি আপোনালোকে চাব পাৰিছে। ইয়াত আছে ক্লাছ 10 ৰ এটা কোৰ্স আছে, ইয়াত এটো আমাৰ ফ্ৰী ডেমো আছে যেটো দশম শ্ৰেণীৰ কাৰণে, ঠিক আছে। এতিয়া গ্ৰেড 3 ৰ যেটো কোৰ্স আছে এই কোৰ্সটো ল'বৰ কাৰণে আপোনালোকে 499 এইটো পেমেন্ট কৰিব লাগিব। ইয়াত আপোনালোকে পেমেন্ট প্ৰসেসটো অলপ বেলেগ হয়। পেমেন্ট প্ৰসেসটো তলত যদি আপোনালোকে স্ক্ৰল কৰে প্ৰথমতে ইয়াত স্টেপ বিলাক চাই ল'ব, ঠিক আছে। এতিয়া যদি আপোনালোকে যদি ক্লাছ 10 ৰ কাৰণে যদি কোৰ্সটো কিনিব খুজে তেতিয়াহ'লে ইয়াত ক্লাছ 10 ৰ কাৰণে ইয়াত ক্লিক কৰিব লাগিব আৰু গ্ৰেড 3 ৰ কাৰণে যেটো 500 টকাৰ যেটো পেমেন্ট আছে সেইটো পেমেন্টটো কৰিবৰ কাৰণে আপোনালোকে ইয়াত ক্লিক কৰিব লাগিব। ক্লিক হিয়াৰ বুলি ক্লিক হিয়াৰত ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে এটা পেজ খুলিব ষ্ট্ৰাইপৰ, তো ইয়াত আপোনালোকে পেমেন্টটো কৰি দিব পাৰে। এতিয়া যদি আপোনালোকে জিপে বা ফোন পে বা যিকোনো ইউপিআই মাধ্যমেৰে যদি পেমেন্ট কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই স্ক্যানাৰখন স্ক্যান কৰিব লাগিব। স্ক্যান কৰি কিনে আপোনালোকে পেমেন্টটো পঠাই দিব। পঠাই দিয়াৰ পিছত যেতিয়া পেমেন্টটো সাকসেসফুল হ'ব তেতিয়া আপোনালোকে সেই পেমেন্টটো এটা স্ক্ৰিনশ্বট মাৰি থব, ঠিক আছে। স্ক্ৰিনশ্বট মাৰি থব আৰু তলত আহিব আৰু ফৰ্মখন এই যেখন ফৰ্ম আছে ইয়াত এই ফৰ্মখন আপোনালোকে ফিল আপ কৰি দিব যে আপোনাৰ নাম, ফোন নাম্বাৰ আৰু ইমেইল এড্ৰেছ আৰু লগতে ইয়াত সিলেক্ট ফাইল ক্লিক কৰি ইয়াত যেখন স্ক্ৰিনশ্বট আছে সেই আপোনালোকে সেইখনত দি দিব একেলগে, ঠিক আছে। স্ক্ৰিনশ্বটখন আপোনালোকে ইয়াত সাবমিট কৰি দিব আৰু যদি হে আপোনালোকে কিবা প্ৰবলেম পায় তেতিয়াহ'লে তলত নম্বৰ দিয়া আছে, নম্বৰত আপোনালোকে কল কৰিব পাৰে। আৰু যদি আমি কোৰ্সটোৰ ভিতৰত কি আছে গোটেইবিলাক চাও তেতিয়াহ'লে কোৰ্সটো এক্টিভেট হৈ যোৱাৰ পিছত আপোনালোকে এই টেবটো খুলিলে আপোনালোকে গোটেই কোৰ্সবিলাক ইয়াত দেখা পাব, ঠিক আছে। তো ইয়াত যদি আমি ইকনমিক্সত যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াত আপোনালোকে স্টেপস বিলাক দেখা পাব। ইয়াত স্টেপছত যদি ক্লিক কৰোঁ তেতিয়াহ'লে ইকনমিক্সত কি আছে গোটেইবিলাক বস্তু আপোনালোকে দেখা পাব। ইয়াত ৰিসোৰ্সেছ এণ্ড এইটো যদি আমি ক্লিক কৰোঁ তেতিয়াহ'লে ইয়াত দেখা পাইছে আপোনালোকে প্ৰথমতে ইয়াত আপোনালোকে থিওৰি পাব, তাৰ পিছত ইয়াত টপিকটোৰ বিষয়ে এটা ভিডিঅ' পাব আপোনালোকে। ভিডিঅ'টো আপোনালোকে এইদৰে প্ৰথমতে চাব পাৰে আৰু সেই ভিডিঅ'টোৰ পিছতে আপোনালোকে ইয়াত কি পাব সেই যিবিলাক প্ৰয়োজনীয় থিওৰি আছে সেই থিওৰি Human resources. The greatest challenge facing the human race is of sustained and equitable development. Despite good আপোনালোকে যাব পাৰিব এবাৰ ইয়াৰ পিছৰ ষ্টেপটোলৈ, ঠিক আছে। ইয়াৰ পিছৰ ষ্টেপটোলৈ আপোনালোকে যাব পাৰিব নেক্সট ষ্টেপটো ক্লিক কৰাৰ লগে লগে ইয়াত আপোনালোকে কুইজ পাব। এই যেটো আগৰ যেটো আমি থিওৰি পঢ়ি আহিলো তাৰ ওপৰত কুইজ পাব। এই কুইজবিলাক আপোনালোকে সিলেক্ট কৰিব পাৰে। এইদৰে সিলেক্ট কৰি আপোনালোকে সাবমিট কৰি দিব যিমান কুইজ আছে। এতিয়া যদি এইবিলাক যদি আপোনালোকৰ যদি কিছুমান যদি ভুল হৈ যায় বা অশুদ্ধ হয় তেতিয়াহ'লে কি হ'ব, যেতিয়া সাবমিট মাৰিব আপোনালোকে সাবমিট মাৰাৰ লগে লগে যিবিলাক শুদ্ধ হৈছে কিয় শুদ্ধ হৈছে তাৰ ওপৰত এটা ডেসক্ৰিপচন পাব আৰু যিবিলাক অশুদ্ধ হৈছে কিয় অশুদ্ধ হ'ল তাৰ ওপৰতো এটা ডেসক্ৰিপচন পাব। ঠিক সেইদৰে যদি আমি চাবলৈ যাওঁ হিষ্ট্ৰীত যদি আমি চাবলৈ যাওঁ হে আমাৰ হিষ্ট্ৰী যদি আমি চাবলৈ যাওঁ ইয়াতো সেই একে সিস্টেমতে গোটেই বস্তুখিনি আছে। স্টেপছত আপোনালোকে ক্লিক কৰিব। ইয়াত
একেবাৰে ইণ্ডাছ ভেলীৰ পৰা যিটো মডাৰ্ণ আছাম আছে এই গোটেই টপিকখিনি ইয়াত কভাৰ কৰা হৈছে আপোনালোকে যদি ইয়াত চাই ইণ্ডিয়ান ফ্ৰীডম ষ্ট্ৰাগল গোটেইবিলাক আছে ইয়াত মডাৰ্ণ হিষ্ট্ৰী অফ আছাম ইয়াত গোটেইবিলাক প্ৰচেছ বা গোটেই থিয়ৰিখিনি ইয়াত কভাৰ কৰা হৈছে আপোনালোকে প্ৰথমতে থিয়ৰি পঢ়িব পাৰে তাৰপিছত নেক্সট ষ্টেপত আপোনালোকে যাব পাৰে নেক্সট ষ্টেপত গৈ আপোনালোকে যিটো টপিক আছে টপিকৰ ওপৰত থিয়ৰি তাৰপিছত আপোনালোকে কুইজ কৰিব পাৰে আপোনালোকৰ প্ৰেক্টিছ একেবাৰে সম্পূৰ্ণ হৈ উঠিব এই ভিডিঅ'টোত এইখিনি আছিল ইয়াৰ নেক্সট ভিডিঅ'টোত আমি নতুন ফিচাৰৰ বিষয়ে আলোচনা কৰিম